ইতিমধ্যে আপোনালোকে গম পাইছে অসমৰ হিয়াৰামটো সাৰ্থক জুবিন গাৰ্গ আমাৰ মাজত নাই আমি আমাৰ বন্ধু আমি দুজন বন্ধুৱে তাৰ লগত আমি এজনে অলপ কথা পাতিম এই বিষয়ত জুবিন গাৰ্গৰ বিষয়ে যিহেতুকে আমাৰ মাজত তেখেতে বৰ্তমান নাই তেখেত আছিল আমাৰ অসম অসমৰ বুলি নহয় আমাৰ ভাৰতবৰ্ষৰে আছিলে হিয়াৰামুথো তেখেতে যিটো আমি তেখেতক হেৰুৱাই বহুত কষ্ট হৈছোঁ তাকে একেবাৰে বিশ্বাস পোৱা নাই কথাষাৰ আৰু জুবিন বিহীন আজি প্ৰথমটো দিন বহুত কষ্ট হৈ আছে বহুত দুখ লাগিছে সেইটো বহুত আশা আছিলে আমাৰ যে আমিও সংস্কৃতিক সংস্কৃতি জগতখনত যিহেতু আগুৱাব বিচাৰিছিলোঁ আৰু আমাৰ মানে গুৰু হিচাপে বা আমাৰ এটা স্পেচিয়েল বুলি ক'ম আমি যাক মানে আদৰ্শ বুলি ভাবোঁ আদৰ্শ আছিল আমাৰ প্ৰেৰণা আছিল তেখেতে আমাৰ ত' আশা আছিল এটা যে তেখেতৰ লগত আমি কাম কৰিম কিন্তু আশা আশা হয়েই ভাবিছিলোঁ মানে আমি বিভিন্ন আমি সাংস্কৃতিক আমি কিবা কিবি বৰ্তমান কৰি আছোঁ আমি সকলো কৰা নাই এতিয়ালৈকে হোৱা নাই আমি তো তেনে সেনেকৈ আমি ভাবিছিলোঁ যে জুবিন দাৰ লগতো কিবা এটা আমি কাম কৰিম হয়তো তেখেতৰ লগত কৰাৰ পিছত আমি হয়তো কিবা এটা পপুলাৰিটি পাম সমাজখনত তো আমি সেইটোলৈ আশা এটা আশাবাদী হৈছিলোঁ ত' ইমান হঠাৎ যে তেখেতে আজি আমাক এৰি থৈ গুচি যাব আমাক কোনদৰে কিনে আমি এক্সোৱেলি সকলোটো ভবা নাছিলোঁ আমি বুলি নহয় গোটেই অসম বা ভাৰতবৰ্ষবৰ্ষত সকলোৱে ভবা নাছিল যে জুবিন এনেকৈ ছিংগাপুৰটো কেনে কেনেকৈ কেনেদৰে হ'ব আৰু তেখেত মানে এটা জাতিৰ হেৰি নহয় তেখেত সকলো ভাষাৰে গান গাইছিলে সকলো মানে অসমৰ তথা ৱেষ্ট বেংগলৰ পূৰা গোটেই ভাৰতবৰ্ষৰ কাৰণে বহুত পপুলাৰ আছিলে জনা মতে তেখেতে বৰ্তমান ওঠৰটামান ভাষাত গান গাইছিলে অত ভাষা জ্ঞান হৈছে অতা ভাষা বুলি ক'লেও ধেমালি নহয় ত' আজি আমি ভাষা ক'বলৈ গ'লে আমি মাত্ৰ বৰ বেছি হিন্দী ইংলিছ অসমীয়া এই তিনিটা চাৰিটা ক'ম তাৰ ভিতৰত আমি ক'ব নোৱাৰোঁ হয়তো বুজিও নাপাওঁ ঠিক তেনেকুৱা তেখেতে ইমান ধুনীয়াকৈ সুৰ দিয়ে তেখেতে ইমান ধুনীয়া কৰি গান গাইছে মানুহক মানে আমোদ জনাইছে কিমান এটা ভাব লগা ত' অসম্ভৱ ভাবাৰ সম্ভৱ আৰু ত' এতিয়াও বিশ্বাস হোৱা নাই যেনে এনেকুৱা লাগিছে যেন কথাবোৰ সকলো মিছা জুবিনক আকৌ দেখা পাম ক'ৰবাত ষ্টেজত ক'ৰবাত প্ৰগ্ৰাম কৰি থকা কিন্তু তাকেই মানিব পৰা নাই আৰু যিহেতু খবৰটো গোটেই ছ'চিয়েল মিডিয়া আৰু সকলোতে প্ৰচাৰ হৈ আছে তো আমি মানিবলৈ বাধ্য হৈছোঁ আৰু যে জুবিন দা আৰু নাই আমাৰ মাজত বৰ্তমানলৈ অসমলৈ আহি পোৱা নাই আজি ৰাতিলৈ চাগে আহি পাব কাইলৈ ৰাতিপুৱা গুৱাহাটীত তেখেতক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব শেষ পাৰলৈ ত' তাকে বহুত দুখ লাগিছে যদি ইমান কম বয়সতে নগ'লেহেঁতেন কম অলপ বুঢ়া হ'লেহেঁতেন তাৰপিছত যদিও ঢুকালেহেঁতেন মহিলে হয় ডক্টৰ ভূপেন হাজৰিকাৰ গুচি গৈছে যদিও আমি তেখেতক ইমান মিছ কৰা নাই এতিয়া আজি আমাৰ উদীয়মান যুৱ সমাজ যিখিনি আছে আমি সকলোৱে মিছ কৰিছোঁ বৰ্তমান আৰু আমি জন্মৰ পৰাই তেখেতৰ গান শুনি আছোঁ জন্মৰ মানে যেতিয়া মানে গান শুনা আৰম্ভ কৰিছিলোঁ তেতিয়াৰ পৰা আমি জুবিনৰছোঁ তাৰ আমি বেলেগ পোৱা নাই তেনেকৈ আমি ফাংচন চাব যাওঁ ইমান ধিৰ হয় ইমান ধিৰ তথাপি জুবিনৰ পৰা জুবিন বুলি ক'লে পাগল আৰু সকলোৱে পাগল দে হওক লাষ্ট বালিপাৰাত আমাৰ আহিছিলে তেখেতে বালিপাৰাত যেতিয়া পাৰফৰ্ম কৰে তেতিয়া লাষ্টবাৰ দেখিছোঁ চাগে আৰু তাৰপিছত লগ পোৱা নাই আৰু পাৰ্চনেলি মই দুবাৰমান লগ পাইছোঁ তেখেতক আৰু মোৰ মানে আশা আছিলে তেখেতৰ গানত মানে অভিনয় কৰা মিউজিক এলবাম এটা কৰা আৰু তেনেকৈ পইচা পাতি নাছিলে ভাবিছিলোঁ কৰিম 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 গান চান গোটেই ৰেডি মিউজিকৰ কাৰণে কথাও পতা হ'ল তেখেতে ডেট দিব পৰা নাছিলে তো কিন্তু এতিয়া আৰু ডেট আৰু কেতিয়াও নাপাম তথাপিও মানে এনেকুৱা এটা লাগি আছে যেন জুবিনদাৰ মানে সৰু যেতিয়া ৰাখিব তেতিয়া মানে ফটো খজোঁতে উঠি যাব যে ক'ব যে আই এম প্ৰাইম এনেকুৱা এটা মানে মনত সংসাত আভাগ মানে সোমাই আছে যে এনেকৈ যে হ'ব পাৰে নেকি হ'ব নেকি তেনেকুৱা লাগি আছে মানে বিশ্বাস বিশ্বাস হোৱা নাই কি ক'ম আৰু ভাষা নাই আৰু যোৱাকালিৰ পৰা আমি সকলোৱে অসমৰ পৰা ইমূৰৰ পৰা সেইবোৰলৈকে শ্ৰদ্ধাঞ্জলি দিয়া হৈছে তেখেতক তো আমি যিমানে তেখেতক শ্ৰদ্ধাঞ্জলি নজনাওঁ কিয় মানে বা নিদিওঁ কিয় আমাৰ কাৰণে বহুত কম বহুত কমা বহুত আমাৰ তেখেতে অসমৰ কাৰণে যিখিনি কৰিছে নহয় যথেষ্ট কৰিছে কোনো নেতা কোনো মানে চৰকাৰেও কৰিব নোৱাৰে পানী নেতা এইবিলাক জুবিনৰ মতে একো নহয় জুবিনে কাৰণ তেখেতে নিজৰ কাৰণে কেতিয়াও ভবা নাছিলে হ'বনে ভবা নাই তেখেতে ওচৰৰ মানুহখিনিৰ কাৰণে মানে অসমৰ কাৰণে মানুহখিনিৰ কাৰণে এতিয়া চাগে সেইখিনি মানুহে ভাল পাব যিখিনি মানুহে জুবিনে মানে জুবিনক লৈ বহুত পদ্মভী কৰিছিলে গালি পাৰিছিলে সেইখিনি মানুহে ভাল পাব সেইখিনি মানুহে আৰু জুবিনক নাপায় কিন্তু আজি অসমবাসীয়ে দেখিছে যে জুবিনক ভালপোৱা মানুহ কিমান আছে কিমান ভাল পায় সেইটোতো এইটো এইবিলাক বস্তু কি জানা এইবিলাক বস্তু মানে প্ৰথম মানে মানুহ জীৱিতৰ পাছত দেখা পোৱা নাযায় যেতিয়া মানুহজন যিজন প্ৰিয় মানুহজন ব্যক্তিজন যেতিয়া নাইকিয়া হৈ যাব নে যেতিয়া গুচি যাব মাজৰ পৰা তেতিয়া গম পোৱা যায় যে আমি কাৰোবাক কিমান ভাল ক'ব পাৰোঁ বা কিমান ভাল পাওঁ সেইটো এটা উদাহৰণ জুবিন গাৰ্গ এতিয়া মানে এনেকুৱা উদাহৰণ জীৱন কেতিয়াও পোৱা নাই সেইকাৰণে তেখেতক হাৰ্থৰ বুলি কোৱা হয় যে সকলোৰে হাৰ্ড ৰক অসমীয়া অসমীয়া সমাজৰ মানে মানে বেয়া মতে এইটোৱে মানে মইতো ভাবোঁ ষড়যন্ত্ৰ বুলি ভাবোঁ মই হয় বাৰু সিহঁতৰ মৃত্যুত নৰ্থ ইষ্ট ফেষ্টিভেল তো এইটোতো ছিংগাপুৰ নাপাতি অসমতো পাতিব পাৰি লাগে ঠিক আছে বাৰু অসমত পাতিব নালাগে ভাৰতবৰ্ষেতো পাতক যিকোনো এখন চহৰত আগতে দিল্লীত পাতিছিলে এইবাৰ ছিংগাপুৰত পাতিব লাগে কোনো দৰকাৰ নাছিলে নৰ্থ ইষ্ট ফেষ্টিভেল নৰ্থ ইষ্ট ফেষ্টিভেল যিহেতু নৰ্থ ইষ্টতে ক'ৰবাত পাতক নৰ্থ ইষ্টতে পাতক যেতিয়া মানুহ নৰ্থ ইষ্টৰ মানুহো চাব পাৰিব সকলোৱে চাব পাৰিব আৰু য'ৰ প্ৰগ্ৰাম তাতে পাতি নাপাতি দেলহী ছিংগাপুৰ এইবিলাকত বাহিৰ দেশত পাতি কি লাভ আছে আজি যদি ছিংগাপুৰত নপতাহেঁতেন চাগে জুবিন আজিও জীয়াই থাকিলে হয় জুবিন আজিও আমাৰ মাজত থাকিলে হয় থাকিলে থাকিলে অৱশ্যে কিন্তু এই নৰ্থ ইষ্ট ফেষ্টিভেলেই কাল হ'ল জুবিন দাৰ ন ইয়াৰ আগতেও জুবিন দাৰ আমাৰ বেছিদিন হোৱা নাই পৰা লোৱা আৰু অসমত থকাহেঁতেন চাগে তেনেকুৱা কিবা পৰিস্থিতি হ'লে বাছিও গ'লে হয় এতিয়া বিদেশত কি পৰিস্থিতিত আছিলে কেনেকৈ আছিলে লগৰখিনিয়ে কিমানখিনি কেয়াৰ কৰিছে বা কিমানখিনি চাইছে সেইটো আৰু গম নাপায় এতিয়া অসমত থকাহেঁতেন অসমৰ ডক্তৰখিনিয়ে অলৰেডি আগতে জানে তেখেতে কি প্ৰব্লেম ফেচ কৰি আছে ফেচ কৰি আছে বা কি প্ৰব্লেম আছে বা ঘৰৰ মানুহখিনিয়ে লগত থাকিব কিন্তু তাততো আৰু কোন কোন থাকিব এতিয়া কৈছে অসমৰ বহুত মানুহ আছিলে তাত বা তাতে অসমীয়া মানুহ বহুত আছিলে কিন্তু সেইখিনি মানুহে যি জুবিনক সেইখিনি যদি কৰিব পাৰিলেহেঁতেন আজি জুবিন জীয়াই থাকিলেও হয় সঁচাকৈ একদম মানে মইতো পৰিকল্পিতভাৱে ষড়যন্ত্ৰই তাৰ ওপৰত কৰিছে আৰু এনেকৈ মানে আৰু যিযোৰ মানে তেখেতৰ মানে এই যে নৰ্থ ইজ ফেষ্টিভেল কি কি বনাম শ্যাম কানুং বিশ মহন্ত বিশাম কানুঙ মহন্ত লগতে আৰু তেখেতৰ যিযোৰ মানে আমাৰ জুবিনদাৰ্গ ছেক্ৰেটাৰী সিহঁতৰো কিবা বাৰ্তা অলপ চলিছিল বোধহয় আৰু জুবিন গাৰ্গটো বৰ্তমানটো যিটো মানে কিছুমান নিউজত পাই আছোঁ জুবিন গাৰ্গটো কৈছিলে যে মোৰ যাবলৈ মন নাই মোৰ বহুত কাম আছে চিনেমাৰ কাম আছে ডাবিঙৰ কাম আছে ময়ো মানে যাবলৈ নিবিচাৰোঁ কিন্তু এই নৰ্থ ইষ্ট ফেষ্টিভেল বুলিয়েই মানে তেখেত ওলাই গ'ল আৰু কিন্তু তাকেই আৰু কিন্তু এটা কথা সঁচা যে জুবিন গাৰ্গ জুবিন গাৰ্গে আৰু সদায় জীয়াই থাকিব জুবিন গাৰ্গ কিন্তু জুবিন গাৰ্গৰ নিচিনা দ্বিতীয় আৰু তেতিয়াও নহয় কোনেও দ্বিতীয়জন অসমত পামত কাৰণ তেওঁ গান বুলি নহয় তেওঁ তাৰ তেওঁৰ পাৰ্চনেলিটি এনেকুৱা যে তেওঁৰ নিচিনা কোনো হ'ব নোৱাৰে আৰু অসমৰ এনেকুৱা এটা মানুহ হেৰাইছে যাক কোৱা বহুত টান কাৰণ অসমৰ এনেকুৱা এজন মানুহৰ বহুত দৰকাৰ আছিলে আপোনালোকে দেখিছে চাগে বানৰ সময়ত কেনেকৈ তেখেত আগবাঢ়ি আহে টকা থকা মানুহটো বহুত আছে বহুত বহুত আছে কিন্তু কোনে নিজৰ পকেটৰ টকা খৰচা কৰি কাৰোবাক সহায় কৰে নকৰে নকৰে একমাত্ৰ জুবিন গাৰ্গ জুবিন চৰকাৰে বা নেতাই কৰে নিশ্চয় কিন্তু নিজৰ পকেটৰ পৰা নকৰে আপোনাৰ মোৰ পইচা দিয়েই কৰি আছে যিয়ে নহওক তেনেকুৱা মানুহ ভিডিঅ'টো দ্বিতীয়জন পোৱা বহুত মুছকিল নাপাওঁ কেতিয়াও নাপাওঁ আৰু এইখিনি বয়সত এক্সোৱেলি তেখেতে যাব লগা নাছিল ফিফটি ওৱান ইয়াৰ্চতো কমচে কম আমিতো বিচাৰিছিলোঁ দহটা বছৰ তেখেতে আৰু অতিক্ৰম কৰিব পাৰিলোঁ আৰু যদি দহটা বছৰ তেখেত থাকিলেহেঁতেন কমচে কম আৰু দহটা বছৰ বহুত মানে আমাৰ শিক্ষাৰ্থী গ'লে বহুত শিকিব পাৰিলে তেখেতৰ পৰা তাকে আৰু বহুতখিনি জানি লৈ আৰু তেখেতৰো বহুত কিবা বহুত প্ৰজেক্ট মানে প্ৰজেক্ট আছিলে তেখেতৰ হাতত কৰিবলগা বহুত ভাবিছিলে তেখেতে বহুত আৰু অঁ ৰিচেণ্টলি ৰিচেণ্টলি আমি তেখেতক আমাৰ সৰুকেটা দুই অক্টোবৰত পাঞ্চন আছিল তেখেত পূজাত পাচন দিনাখন মই সৰুকেটাত তেখেতক মানে সেই কৰা হৈছিলে ছুটিবদ্ধ কৰা হৈছিলে পাইছিলোঁ মই অঁ কৰা হৈছিলোঁ তেখেতক এতিয়া বিহু বুলি ক'লেই মানে জুবিন দা পাপনদাৰ নাম প্ৰথমে আহে বাকীবোৰ ছিংগাৰটো আছেই বাৰু কিন্তু যিটো জুবিন দাৰ প্ৰগ্ৰামত যিটো হয় সেইটো আৰু কাৰো প্ৰগ্ৰামত নহয় কিন্তু এতিয়া এইবাৰ বিহু জুবিন বিহীন বিহু চাগে একেবাৰে ভাল নালাগিব এইখন বিহুৱেই নহ'ব ভাল বুলি বেলেগ কথা এইখন বিহু যেনে নালাগিব আৰু বিহুত এতিয়া যিখিনি আৰ্টিষ্টৰ মাতা যায় আমি জুবিন পাপনৰ কথা বাদ দিয়ে কিনে যিটো বেলেগকো মাতো নাই বেলেগক মাতাৰ পিছত আমি এটা কথাও কওঁ যে জুবিনক কিয় নামাতি নাই জুবিনক কিয় আনিব নোৱাৰে নেকি মানুহে প্ৰশ্ন কৰে তেনেকৈ এতিয়া আমাৰ এতিয়া ৰেলৱে ফানচৰ কালত আমাক সেইখন প্ৰশ্ন কৰিছে মানুহে নকৰে জানো জুবিনত কিয় আনে ঠিক কথা জুবিনৰ নামটো আগতে আহিলে কিন্তু পাপনৰ পিছতে হ'লে প্ৰথম জুবিন আহে নামটো কিন্তু এই নামটো এতিয়া আকৌ আমি কত নাম জীৱিবদ্ধ কৰিব নোৱাৰিম বা ক'তো গুণা নাপাম জাষ্ট খালি ইয়াত থাকিব সকলোৰে অন্তৰত থাকিব তেখেতে অসমবাসীৰ অন্তৰত থাকিব ভাৰতবৰ্ষৰ অন্তৰত থাকিব তো এনেদৰে আজি দুদিনত আজি আজি মানে দুদিন হ'ল বিভাগ যোৱাকালি আৰু গৈছে যোৱাকালি বছলি আৰম্ভ কৰিছে ত' গতিকে সেইটোৱেই আৰু সকলোৱে যাতে জুবিনদাৰৰ প্ৰতি ভালপোৱা ৰাখি মৰম ৰাখি তেখেতৰ আত্মাস গতি কামনা কৰি মানে ভালদৰে শ্ৰদ্ধাঞ্জলিটো দিলে আমাৰো ভাল লাগিব আমি তাক তেখেতে যিমানে শ্ৰদ্ধাঞ্জলি নিদিওঁ কিয় আমাৰ বাবে বহুত কওঁ যে ভালপোৱা মানুহ বহুত আছে কাৰণ দেখিছোঁ গুৱাহাটীৰ নিচিনা ঠাই গোটেই স্তব্ধ হৈ গৈছে চব স্ত গোটেই আমাৰ এইবিলাক জেগাটো বাৰু সৰু সুৰা জেগা এইবিলাকতো একেবাৰে বন্ধই একেবাৰে মানে জুবিনৰ কাৰণে ইমান যে মানুহৰ এটা ভালপোৱা আছে ইমান যে ক্ৰেজি আছে সেইটো গম পোৱা গৈছে আৰু এইটো মিছা নহয় সঁচাই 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 একদম সঁচাই কাৰণ কাৰোবাক ভাল পাবৰ কাৰণে মানুহে বাধ্য নহয় বাধ্য কৰোৱা হয় তেখেতৰ ভাল ব্যক্তিত্বই তো জুবিনৰ নিচিনা ব্যক্তিত্ব আৰু ফটো নাপাম আৰু কাৰো তাত দেখাও নাপাম জুবিনাক সদায় মিছ কৰিম যেতিয়াই জুবিন দাৰে গান শুনিম জুবিন দাৰলৈ মনত পৰিব কাৰণ অসমীয়াই হওক বেংগলীয়ে হওক বা হিন্দিয়েই হওক বা অন্য ভাষাৰে গান কিয় নহওক জুবিন দাৰ মানে নিচিনা ভইচ আৰু চাগে ক'তো নে যিখিনি তেখেতে গান গৈ গান গৈ গৈছে আমাৰ যিকেইটা ভাষাত গৈছে প্ৰতিটা ভাষা যি সেই গানকেইটা গোটেইকেইটা পপুলাৰ গোটেইকেইটা পপুলাৰ গান যিকোনো ভাষাত বড়ো হওক নেপালী হওক এনেও বেংগলী হওক এনেও জুবিন দাৰ দেৱী হওক যিকোনো গান গায় চবকেইটা চুপাৰটো এনেও চবকেইটা চুপাৰটো গাইছে তেখেতে ত' বহুত গান গাইছে তেখেতে থাৰ্টি এইট থাউজেণ্ড নে থাৰ্টি এইট থাউজেণ্ড মানে গাইছে গতিকে জাষ্ট একজেক্টলি ক'ব নোৱাৰোঁ তো ইমানটোৱে হ'ব বলুৱে থাৰ্টি এইট থাউজেণ্ড বুলি শুনিছোঁ অঁ ন বাৰু তেখেতৰ বিষয়ে কি ক'ম আৰু যিমানে ক'ম সিমানে ওলাই থাকিব আৰু সিমানটো ক'বও নোৱাৰোঁ বিশেষকৈ বাহিৰৰ পৰা যিখিনি জানিছোঁ বা দেখিছোঁ সিমানখিনিয়ে জানো বা সিমানখিনি ক'ব পাৰিম ব্যক্তিগতভাৱে এবাৰ দিব লগ পাইছিলোঁ তেখেতৰ পাঠশালাত বাকী তেখেতৰ তেনেকৈ লগ পোৱা নাই হেঁপাহ আছিলে কাম কৰাৰ কিবা এটা আমাৰ দুজনৰ ভাবিছিলোঁ কৰিম বুলি কিবা এটা প্ৰজেক্টটোৰ কাম কিন্তু নহ'ল আৰু আৰু কেতিয়াও নাপাওঁ আৰু আৰু নাপাওঁ আৰু কেতিয়াও সেই নহওক জুবিন দা সদায় আমাৰ অন্তৰত সদায় থাকিব সদায় জীয়াই থাকিব আমি দা সদায় থাকোঁ জুবিন দা সদায় থাকিব অসম জুবিন দা সদায় অসমৰ সদায় অসমৰ থাকিব জুবিন দা তো সকলোকে ধন্যবাদ জনাইছোঁ সকলোৱে যেনেদৰে বিচাৰিছে অসমখনত শ্ৰদ্ধাঞ্জলি তেনেদৰে সকলোৱে কৰিছে বহুত বহুত ধন্যবাদ অসমবাসী আৰু এনেদৰে জুবিন দাক যদিও আমাৰ মাজত নাথাকে জুবিনদাই তথাপিও এনেদৰে মৰম দি যাব সকলোৱে জুবিনদাক আৰু জুবিন দাৰ প্ৰতি শ্ৰদ্ধা মৰম ভালপোৱা সজাই ৰাখিব জয় জুবিন দা জয় জুবিন দা